তো বন্ধুসকল, আহক আজি মহাশিৱৰাত্ৰি, এই উপলক্ষে ৰঙিয়া যমজা শিৱ মন্দিৰ তালৈ গৈছোঁ। আহকচোন তার দৃশ্য প্রত্যক্ষ কৰোঁ। লোকে লোকারণ্য হয়ে পড়েছে রঙিয়া যমজা শিৱ মন্দিৰ, সঁচাকৈ সুন্দর পরিবেশ। লগতে রঙিয়া শিৱ মন্দিৰ ছট পূজা ঘাটৰ থকা ধাৰ্মিক কিছুমান ভক্তই ইয়াতে কিছু আপ্যায়ন কৰিছে, যাত্ৰীগণক ভক্তগণক আপ্যায়ন কৰিছে খিচিৰি তথা বিভিন্ন সুস্বাদু খাদ্যৰে। সঁচাকৈ সুন্দৰ পৰিবেশ। ইয়াৰ পিছত মই গ'লোঁ ৰঙিয়া সীতাৰাত থকা যিটো বুঢ়াগোঁসাই থান, তাৰো পৰিৱেশ সঁচাকৈ ধাৰ্মিক আস্থা পৰিৱেশ সঁচাকৈ সুন্দৰ। মহাশিৱৰাত্ৰিৰ সকলো আয়োজন বন্ধুসকল, ভিডিওটো মই ইয়াতে সামৰিব ওলাইছোঁ। মোৰ নিজৰ জেগা, নিজৰ ৰঙিয়াৰ কিছু অঞ্চল, ঠাই কিছুমান আপোনালোকক পৰিৱেশন কৰিলোঁ। ৰঙিয়া যমজা শিৱ মন্দিৰকে ধৰি বুঢ়াগোঁসাই থান আদি দেখুৱালোঁ। তো বন্ধুসকল, মহাশিৱৰাত্ৰি সকলোকে শুভেচ্ছা জনালোঁ। এতিয়া পুনৰ নতুন ভিডিঅ' পাম। আজিলৈ আমাক ধন্যবাদ।